লুক আপোনালোকে চাওক চাওক ইয়াত ভেৰাইটিজ অফ টাইলছ অৰ পুৰা একদম কালেকচন ইয়াত আসলে ভৰ্তি হৈ আছে অকল এইখনেই নহয় দাদা ৰৈ আছে আসলে দাদা এইখন পুৰা সম্পূৰ্ণ গুদাম আপোনালোকৰ ষ্টকিজ ন ইয়েছ আমাৰ এইটো গুদাম আমাৰ হয় ইয়াৰ বেকত দি ইমান ডাঙৰ আৰু এটা আছে ইয়াৰ বেকত দি এটা গুদাম আছে ইমান বঢ়িয়া বঢ়িয়া আপোনাৰ ব্লগ চাই ইয়ালে আহিলো তেওঁলোকে ইয়াৰ পৰা সম্পূৰ্ণ বস্তু লৈ গৈ ধুনীয়াকৈ আমাক মানে বনাই মেলি বিলিভ নকৰিব আজি মই যিখন স্টোর লৈ আহিছো যিখন আপোনালোকৰ ইন্টেৰিয়ৰ ডিজাইনাৰ এখন শ্বোৰুম লৈ আহিছোঁ সেই শ্বোৰুমখনত আপোনালোকে মডুলাৰ কিচেন সাংঘাতিক ডিজাইনৰ মডুলাৰ কিচেন আপোনালোকে বনাব পাৰিব মাত্ৰ 1 লাখৰ পৰা ষ্টাৰ্ট হৈ যাব আৰু ইয়াৰ উপৰিও তেওঁলোকে বহু বস্তু আচলতে ফ্ৰী গিফ্ট তেওঁলোকে ৰাখিছে আৰু আপোনালোকে আমাৰ ভিডিঅ'টো যদি লাইক আৰু শ্বেয়াৰ কৰে তাতো আপোনালোকে সাংঘাতিক ডিস্কাউণ্ট পাব চ' বলক আচলতে গোটেইখিনি দেখাই আছোঁ চ' পটাপট আমি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ দাদা আছে প্ৰথমে সোমাই লৈছোঁ নমস্কাৰ দিছোঁ নমস্কাৰ আকৌ এবাৰ লগ পালোঁ আৰু মেমো আছে নমস্কাৰ মেম ভালে আছে মই আপোনালোকক কৈ দিছো এইবাৰ যিটো মডুলাৰ কিচেন মই আপোনালোকক দেখাইছো ইণ্টেৰিয়ৰ গেলেৰী তলত ভিডিঅ'ৰ তলত তেওঁলোকৰ নম্বৰ চলি আছে আপোনালোকে কল কৰি আহিব আৰু যিটো মই ডিজাইন দেখাবলৈ বিচাৰিছো সেই ডিজাইনটো হ'ব সাংঘাতিক মানে লুক চাওক আপোনালোকে বেলেগ ধৰণৰ ডিজাইনৰ হৈ গ'ল লুকে চেঞ্জ হৈ গ'ল আপোনালোকে চাওক ইয়াৰ সকলোখিনি কৰিছে ৱাও এনেকুৱা ধৰণৰ আপোনালোকে চিমনি থাকিব এইটো কাঠৰ লোকত এনেকুৱাকৈ চিমনিটো দিয়া হৈছে হয়নে আচ্ছা এনেকুৱাকৈ কৰা হৈছে চিমনিটো ফ্ৰী থাকিব যদি বনায় এইটো থাকিব আচ্ছা থ্ৰী টপ এনেকুৱা ধৰণৰ বাৰ্ণাৰো আপোনালোকে ফ্ৰী দিছে লগতে চিমনিও ফ্ৰী দিছে আৰু এই গোটেই যিটো মডুলাৰ কিচেনৰ ডিজাইন আপোনালোকৰ মতে হ'ব দাদা আছে মোৰ লগতে দাদা কিমানৰ নমস্কাৰ দাদা কিমানৰ পৰা ষ্টাৰ্ট কৰিব এইবাৰ হ'ব সেইটো কৈ দিয়ক এইটো 1 লাখ টকাৰ পৰা আৰম্ভ হ'ব 1 লাখ টকাৰ পৰা 1 লাখ টকাৰ পৰা কিচেন আৰম্ভ হয় সকলো মেটেৰিয়েল দিনে সকলো মেটেৰিয়েল দিলে বঢ়িয়া বঢ়িয়া সাংঘাতিক এতিয়া আচলতে দাদাই দেখুৱাব কি কি এতিয়া নতুন যিহেতুকে নতুন লুকত দেখিছোঁ কি আছে মানে নতুন বস্তুটো সলনি কৰি পেলাইছোঁ আচ্ছা এটা আমি চাব এতিয়া বৰ্তমান যিটো নতুন কেইটা ছেটল আহে আচ্ছা ইয়াত কি হয় আপোনাৰ ঘৰৰ যিটো আমাৰ এপ্লাইন্সেছ থাকে আচ্ছা এপ্লাইন্সেছ বাইরে তুলাই থাকে দেখিব কারণে বেয়া লাগে সেখানে আপনি যেটা ইউজ করবলিয়া হয় বস্তুটো ইয়ার পর উলাই যেটা ইউজ নহয় সাংঘাতিক চাওক এনেকুৱা ধৰণৰ আপোনালোকে বনাব পাৰিব ইয়াৰ উপৰিও আচলতে মই আপোনালোকক দেখাইছো এইবাৰ যিটো তেওঁলোকে গ্ৰেনাইট দাদা এইটো গ্ৰেনাইট এইটো গ্ৰেনাইট নহয় আচ্ছা ইটালিয়ান হয় ইটালিয়ান মাৰ্বল আৰ্ট মাৰ্বল বঢ়িয়া বঢ়িয়া ইটালিয়ান কালেকশ্যন পাই যাব আচ্ছা এনেকুৱা ডিজাইন তেওঁলোকে দিছে কালাৰ আপোনালোকৰ চইচত হ'ব খাইছিলো এনেকুৱাকে আপোনালোকে বহুত তেওঁলোকৰ যিখিনি প্ৰিমিয়াম লুক তেওঁলোকে বনায় মানে ইয়াত যিটো হেণ্ডেল আছে দাদা এইখিনিও প্ৰিমিয়াম হেণ্ডেলে এইটো প্ৰফাইল হেণ্ডেল হৈ গ'ল যিটো আজিকালি মডেল কিচেনত চলে আৰু এইটো লুকটো এটা ভাল দিয়া পাৰে কিচেনত বঢ়িয়া বঢ়িয়া আৰু মই আপোনালোকক ইয়াত বহুতেই বাস্কেট আছে আপোনালোকৰ নিজৰ ডিজাইনত এনেকুৱা কাটলাৰী ছেট বাস্কেট এনেকুৱা এইটো নতুনকৈ আহিলে নেকি এইটো নতুনকৈ আহিলে ইয়াত আপুনি যেনেকুৱা প্লেট হৈ গ'ল আচ্ছা মাজত প্লেটটো পাৰ্চিংকৈ ৰাখিব পাৰে ছাইডত যেনে পেলাই ৰাখিব পাৰে ইয়াত আপুনি কাপ ধুনীয়াকৈ থ'ব পাৰে আচ্ছা ইয়াত এইটো এনেকুৱাকৈও ব্যৱস্থা আছে মানে আচ্ছা বঢ়িয়া আচ্ছা এনেকুৱাও আছে তলতো মই আপোনালোকক দেখালোঁ এনেকুৱাকৈ প্লেট শ্লেট ৰাখিব পাৰিব গেছৰ বাবে এনেকুৱা আছে বেলেগ আপোনাৰ মনৰ পচন্দত আচলতে তেওঁলোকে চেল বনায় বঢ়িয়া আৰু ইয়াত আচলতে বহুতে এনেকুৱা বাস্কেট আছে বাস্কেট আপোনালোকে পাব আৰু মেইন কথাটো হৈছে এনেকুৱাকৈ আপোনালোকে 7 ফুট টল এটা সাংঘাতিক ধুনীয়া এটা আপোনালোকে পেনেটেৰী পাব য'ত নেকি আপোনালোকে ফল মূল এভৰিথিং এভৰিথিং মানে পেকেজিঙৰ বস্তু আমি ইয়াত থ'ব পাৰে বঢ়িয়া আৰু এইটো আপোনাৰ মোটামুটি 45 কেজিলৈকে বেগটো ল'ব পাৰিব লগতে মই আপোনালোকক কৈ দিছোঁ এনেকুৱাকৈ গ্লাছ লুকত এইটো মানে এইটো গ্লাছ লুকত আছে এলুমিনিয়ামৰ এনেকুৱা ধৰণৰ আজিকালি সেইটো বহুত ট্ৰেণ্ডিঙত আছে বস্তুটো এলুমিনিয়াম ফ্ৰেম হয় আপোনাৰ আচ্ছা কিচেনত মানুহকেইটা লগায় আচ্ছা এইটো আমি নতুনকৈ আৰম্ভ কৰিছোঁ আৰু আজিকালি বহুত ডিমাণ্ডিং বস্তু হয় এইটো আচ্ছা বঢ়িয়া এনেকুৱাকৈও আপোনালোকে বহুতে চেল্ফ আছে আপোনালোকে যিকোনো চেল্ফ ইয়াত বনাব পাৰিব মই এটা লুক দেখাই দিছোঁ তলত এটা লাইট দেখিছে এই লাইটটো আপোনালোকে চাগে ভাবিছে এটা লাইট এটা দিয়া আছে লাইট নহয় মই আপোনালোকক এটা দেখাই দিছোঁ ইয়াত গেপিং আছে এই গেপিংটো আপোনালোকে এইকাৰণে দিছে যাতে আপোনালোকে কোনো ধৰণৰ পানী পৰিলে মানে কোনো আপত্তি নাই এটা ওখকৈ এটা বেলেগকৈ যিটো ফ্ল'ৰিং আছে তাৰ ওপৰত উঠি আছে মানে
আর তারপর আপনি হাড়ি মিলি সকলখিনি করব পারিব হ্যাঁ বড়িয়া লোকর আছে এটো কিন্তু বহুত ধুনিয়া ডিজাইন আপনারে কৰিছে হয় হয় আপনি বিশ্বাস নকৰিব মই 2 মাহ ভিতৰ 48 কিচেন বনাইছো আচ্ছা বড়িয়া 48 কিচেন মানে এটা ভি ডিমান্ড আহি আছে মোৰ কিচেনৰ চিমনি আৰু এটো অফাৰত আছে নেকি কাৰণে বিহুত আমি বিহুত মানে ৰিপিট কৰো ভিডিও চাই পলে সকলোৱে আহিছে নে মানে ম্যাক্সিমাম তাৰ ভিতৰ 70% মানুহ যেটো আছে না ভিডিও চাই আহিছে হে কাৰণে এতিয়া বিহুত আমি আকৌ হেটো অফাৰ লৈ আহিছো হয় হয় আৰু আৰু যেহেতুকে মই দাদাক ৰখাই লৈছো আমাৰ ভিডিও চাই পলে আহিছে বিশ্বাস কৰিছে তাৰ কাৰণে কিন্তু জেজ ব্লগছে হদাই আপোনালোকক ধন্যবাদ থাকিব আর দাদাও আসলে এই ব্যবস্থাটা করে রাখিছে যে দাদার উপর একটা পেট আছে আমার একদম ভাল ডিসকাউন্ট ভাল অফার তেওঁলোকে সদায় লৈ আনে আর সেই কারণে আমি আসলে তেওঁলোকৰ ভিডিও বনাই থাকো এই অফার আমি তেওঁলোকক দিও যেনে কোন যেনে আমি দিও আমাৰ ফলো আচ্ছা বৰিয়া বৰিয়া তেওঁলোকে আসলে দিও হেতু কারণে বহুত ভাল লাগে এতিয়া চিমনি আছে আর লগতে এটা কুকটপ যি কোনো মডুলার কিচেন বনাও এই এই দুটা আপোনালোকে ফ্রি কে লৈ যাও হয়নে বুড়িয়া আর আমার ভিডিওটা আপনাদের যদি লাইক আর শেয়ার করে এবার বিহু বলে আপনাদের সাংঘাতিক ডিসকাউন্ট সকল মডিউলার কিচেনতে আপনাদের পাই যাব সো এই ভিডিওটা আসলে ইয়াতে অন্ত করি আনটি ভিডিওত আপনাদের নিশ্চয় লগ পাম তেতিয়া লাগে কিন্তু সকলকে টাটা বাবাই।